ইন্ডিয়া আমি জনাইছো খেলৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আপোনালোকক জনাই যাম টছত জয় হৈছে ইন্ডিয়া আজি নিউজিলেণ্ড বনাম ভাৰত আমি জনাই আছো আজি সেমিফাইনাল বিশ্বকাপ বিশ্বকাপ ক্ৰিকেটৰ আজি প্ৰথমখন সেমিফাইনাল আৰু আজি সমূহ সমৰত নিউজিলেণ্ড বনাম ভাৰত আৰু টছত জয় হৈ বেটিংৰে সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতে আমি জনাই আছো এই মুহূৰ্তৰ স্কোৰ ডেমি স্কোৰ আপডেট আজি কোনে মাৰিব শেষ আহি আৰু কোটি কোটি ভাৰতীয় এতিয়া উৎকণ্ঠিত টছত জয় হৈ বেটিং কৰাৰ সিদ্ধান্ত ভাৰতৰ টছত জয় হৈ বেটিংৰ সিদ্ধান্ত ভাৰতৰ আজি আইচিচি বিশ্বকাপ 23ৰ প্ৰথমখন সেমিফাইনাল মেচ সমূহ সমৰত আজি ভাৰত আৰু নিউজিলেণ্ড দুই মহাশক্তি আজি সমূহ সমৰত ক্ৰিকেটৰ ৰণত আজি দুই মহাশক্তি মুম্বাই ৱাংখেড়ে ষ্টেডিয়ামত ক্ৰিকেট অনুৰাগীৰ ভিৰ আৰু কিছু মুহূৰ্তৰ পাছতে আৰম্ভ হ'ব খেল কিছু মুহূৰ্তৰ পাছতেই দেখিবলৈ পাব ৰোহিত শৰ্মা বিৰাট কোহলি আই আৰ গিল ৰাহুলৰ দুৰ্দান্ত প্ৰদৰ্শন আৰু টীম ইণ্ডিয়াৰ বিজয় ধাৰা অব্যাহত আছে সকলোৱে আশা কৰিছে আজিও বিজয় হাঁহি মাৰক ইণ্ডিয়াই আজিও উৰক ৱাংখেড়েৰ আকাশত আজিও উৰক তিনি বৰণীয়া আমাৰ সকলোৰে আৱেগ জাতীয় পতাকা টছত জয় হৈ বেটিং কৰাৰ সিদ্ধান্ত ভাৰতৰ টছত জয় হৈ বেটিঙৰ সিদ্ধান্ত লৈছে ভাৰতে আৰু কিছু মুহূৰ্তৰ পাছতে আৰম্ভ হ'ব খেল মাজত মাত্ৰ কেইটামান মিনিট বাকী আছে মাজত মাত্ৰ কেইটামান মিনিট বাকী আছে বিশ্ব জয়ৰ বাবে আৰু এখোজ আগবাঢ়িব টীম ইণ্ডিয়া সকলোৱে আশা কৰিছে খিতাপ দখল কৰক বিশ্বকাপ দখল কৰক টীম ইণ্ডিয়াই বিশ্ব জয়ৰ বাবে আৰু এই মিনিটমানৰ পাছতেই আগবাঢ়ি যাব টীম ইণ্ডিয়া সকলো উৎকণ্ঠিত টীম ইণ্ডিয়াই প্ৰথমে বেটিং কৰিব কোনে কিমান ৰাণ কৰিব কিমান ৰাণৰ লক্ষ্য বান্ধি দিব নিউজিলেণ্ডক সকলোৰে এটাই আশা সকলোৰে প্ৰাৰ্থনা মন্দিৰে মন্দিৰে মছজিদে মছজিদে গীৰ্জাই গীৰ্জাই প্ৰাৰ্থনা হৈছে যে আজি ছেমিফাইনেলত জিকক ইণ্ডিয়া অনুৰাগী অনুৰাগীসকলে এতিয়া উৎকণ্ঠিত হৈ আছে আমি জনাইছোঁ আমি প্ৰতিটো আপডেট আপোনালোকক জনাই যাম স্কোৰ ডেমি স্কোৰ আপডেট আমি জনাই যাম প্ৰতিটো অভাৰৰ পাছতে আমি আহিম আপোনালোকক স্কোৰ আপডেট দি যাম আৰু সকলোৱে শুভেচ্ছাৰে উপচাই পেলাইছে টীম ইণ্ডিয়াক আৰু প্ৰতিকূল বতৰৰ মাজতো সাজু হৈছে খেলুৱৈ সকলোৰে এটাই চিন্তা সকলোৰে এটাই চিন্তা বৰষুণ দিব নেকি বতৰে বিঘিনি ঘটাব নেকি সেয়া নহওক কিয়নো কোটি কোটি ভাৰতীয় প্ৰাৰ্থনা ইয়াত জড়িত হৈ আছে হেঁপাহ আশা প্ৰত্যাশা শুভেচ্ছা আছে বৰষুণ নাহক প্ৰতিকূল বতৰকো নেওচি টীম ইণ্ডিয়াই আজিৰ মেচত জয়ৰ হাঁহি মাৰক সকলোৰে এটাই আশা আজি কোনে কৰিব শতক তাক লৈও প্ৰশ্ন উঠিছে শতকৰ সেই ইতিহাস কোনে ৰচিব 2023 চনৰ ছেমিফাইনেলৰ যি সোণালী ইতিহাস হ'ব শতক গঢ়াৰ সেই